নমস্কাৰ মৰম ছাত্ৰ ছাত্ৰীসকল, সো যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত বি এ ফিফ ছেমিষ্টাৰ পলিটিকেল ছায়েন্সত মেজৰ লৈ পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ। কিয়নো আজিৰ এই ভিডিঅ'টোত আমি তোমালোকৰ লগত আলোচনা কৰিম যে যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ ফিফ ছেমিষ্টাৰত পলিটিকেল ছায়েন্সত মেজৰ লৈ পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজি মই 5046 পেপাৰৰ কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ 2021 চনৰ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা, যিসকল ছাত্ৰ ছাত্ৰীয়ে বি এ ফিফ ছেমিষ্টাৰত গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পলিটিকেল ছায়েন্সত মেজৰ লৈ পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ মাজত 2021 চনৰ 5046 পেপাৰৰ কুৱেশ্যন পেপাৰখন তোমালোকৰ মাজত আজি মই লৈ আহিছোঁ। যিটো তোমালোকৰ 5046 পেপাৰ কোড আছে আৰু সেই পেপাৰ কোডটোৰ যিটো তোমালোকৰ কুৱেশ্যন পেপাৰ আছে সেই কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ 2021 চনৰ। গতিকে এইটো কুৱেশ্যন পেপাৰত কেনেধৰণৰ প্ৰশ্ন কাটিছে আৰু কি কি তোমালোকৰ এইবাৰ 2023-24 চনত কি কি কমন পৰিব ফাইনেল পৰীক্ষাত সবিশেষ সন্দৰ্ভে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। গতিকে ছাত্ৰ ছাত্ৰীসকল, যদি তোমালোকে আমাৰ এই চেনেলটোত নতুন কৰি আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিবা। ছাত্ৰ ছাত্ৰীসকল, ইয়াত চোৱা কি কৈছে, 1×10, ইয়াত চোৱা 1×10 অৰ্থাৎ 1 মাৰ্কৰ 10টা। গতিকে প্ৰথমটো একৰ এ যিটো আছে চোৱা, ধীৰ অথবা অনমনীয় সংবিধান বুলিলে কি বুজা। পিছত হৈছে বি নম্বৰ, সংবিধান ঘূৰি উঠে ইয়াক ৰচনা কৰা নহয়, কথাষাৰ কোনে কৈছিলে। দুটা প্ৰশ্ন ইম্পৰ্টেণ্ট আছে, তোমালোকে চাই থবা। তাৰপিছত তোমালোকৰ আহিছে চি নম্বৰ চোৱা, লৰ্ডছ সভাত কোনে সভাপতিত্ব কৰে। ডি নম্বৰটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিক তেওঁ কাৰ্যকাল শেষ নোহোৱালৈকে অপহৰণ কৰিব নোৱাৰি, সত্য নে অসত্য এইটো লিখিব লাগিব। পিছত দিছে ই নম্বৰ, ব্ৰিটিছ সংবিধানৰ এটা উৎস লিখা। আৰু দিছে প্ৰথম অৱস্থাত আমেৰিকা যুক্তৰাষ্ট্ৰ গঠন হৈছিলে, ইয়াত তোমালোকৰ চোৱা চাৰিটা অপশ্যন দি আছে, শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগিব। পিছত তোমালোকৰ আহিছে জি নম্বৰটো কুৱেশ্যনটো চোৱা, তাৰপিছত এইচ, ন্যায়িক সমীক্ষা কোনখন সংবিধানৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। আৰু দিছে আই, ৰজা আৰু ৰাজসত্তাৰ মাজত এটা পাৰ্থক্য লিখা। পিছত তোমালোকে চাবা, প্ৰতিনিধি সভাৰ অধ্যক্ষই নিৰপেক্ষভাৱে কাৰ্য সম্পাদন কৰে, সত্য নে অসত্য এইটো লিখিব লাগিব। পিছত আহিছে দুই নম্বৰ কুৱেশ্যন চোৱা কি কৈছে, ব্ৰিটিছ প্ৰধানমন্ত্ৰীৰ কাৰ্যকালৰ সৈতে জড়িত যিকোনো দুটা প্ৰধান প্ৰথা উল্লেখ কৰা, এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন চাই থবা। পিছত তোমালোকৰ কাটিছে প্ৰতিৰোধকাৰী ব্যৱস্থা মানে কি, আৰু আইনৰ শাসনৰ দুটা বৈশিষ্ট্য, আমেৰিকা যুক্তৰাষ্ট্ৰৰ দলীয় ব্যৱস্থা দুটা বৈশিষ্ট্য, সংসদীয় আৰু ৰাষ্ট্ৰপতি চালিত চৰকাৰৰ মাজত দুটা পাৰ্থক্য লিখা। তিনি নম্বৰত কাটিছে চোৱা, সাংবিধানিকতাবাদ মানে কি বুজা, চমুক আলোচনা কৰা, ছিনেটৰ সৌজন্যৰ বিষয়ে চমুক আলোচনা কৰা। পিছত কাটিছে ব্ৰিটিছ সংসদ সাৰ্বভৌম আলোচনা কৰা, আমেৰিকা যুক্তৰাষ্ট্ৰৰ যুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্যসমূহ চমুক আলোচনা কৰা, আইনৰ শাসনৰ ওপৰত এটা টোকা লিখা। পিছত কাটিছে ব্ৰিটিছ কেবিনেটৰ সামূহিক দায়বদ্ধতা ব্যৱস্থাৰ বিষয়ে চমুকৈ আলোচনা কৰা। পিছত চাৰি নম্বৰ কি কৈছে, ছিনেট বিশ্বৰ ভিতৰত সবাতোকৈ শক্তিশালী দ্বিতীয় সদন আলোচনা কৰা। পিছত কাটিছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ক্ষমতা কাৰ্যাৱলী আৰু পদমৰ্যাদা আলোচনা কৰা। পিছত ব্ৰিটিছ কেবিনেটৰ একনায়কত্ববাদ সৃষ্টিৰ কাৰকসমূহ কি কি আলোচনাত্মকভাৱে আলোচনা কৰিবলৈ দিছে। আৰু দিছে ব্ৰিটিছ সংসদৰ কমনছ সভাৰ অধ্যক্ষ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ কংগ্ৰেছৰ প্ৰতিনিধি সভাৰ অধ্যক্ষৰ ক্ষমতা কাৰ্যাৱলী আৰু ভূমিকা তুলনা কৰা, আমেৰিকা যুক্তৰাষ্ট্ৰৰ ন্যায়িক ব্যৱস্থাৰ মৌলিক বৈশিষ্ট্যসমূহ আলোচনা কৰা। পিছত দিছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ উচ্চতম ন্যায়ালয়ৰ কাৰ্যাৱলী আৰু ভূমিকা আলোচনা কৰা, উচ্চতম ন্যায়ালয়ক কিয় বিধানমণ্ডলৰ তৃতীয় সদন কোৱা হয় আলোচনা কৰা। পিছত ব্ৰিটিছ প্ৰধানমন্ত্ৰীৰ ক্ষমতা কাৰ্যাৱলী আৰু পদমৰ্যাদা আলোচনা কৰিবলৈ দিছে। পিছত ব্ৰিটিছ প্ৰধানমন্ত্ৰী আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিৰ ক্ষমতা আৰু পদমৰ্যাদাৰ মাজত এটা তুলনামূলক অধ্যয়ন কৰিবলৈ দিছে। যিকেইটা প্ৰশ্ন তোমালোকক দেখুৱাই দিছোঁ এইকেইটাৰ পৰা বহুতকেইটা প্ৰশ্ন পৰীক্ষাত আহিব পাৰে।